গুড ইভিনিং এভরিওয়ান। লাস্ট ক্লাস যেটো আমি কৰিছিলো তাৰে এইটো আজি আমাৰ ভগ্নাংশ আৰু দশমিকৰ এইটো মানে লাস্ট ক্লাস হ'ব, ঠিক আছে। তাৰ পিছত আমি নতুন এটা টপিক স্টার্ট কৰিম। তো আজি আমাৰ এইটো লাস্ট ক্লাস হ'ব। তো ইয়াতে চাও কেইটামান প্ৰশ্ন আছে, ইম্পৰ্টেন্ট প্ৰশ্ন আছে, ইমান মানে টাফ প্ৰশ্ন নহয়, মানে আসাম পুলিচ ওৰিয়েন্টেড প্ৰশ্নবোৰ হ'ব, ঠিক আছে। তো আপোনালোকে চাব আজি আজি আমাৰ এইটো লাস্ট ক্লাস হ'ব, ঠিক আছে। ইয়াতে চাওক আপোনালোকে ফার্স্ট প্ৰশ্নটো কি আছে, 1/7 আৰু 2/9 ৰ হুইচ ফ্ৰেকশন কোনটো ভগ্নাংশ ডাঙৰ হয়। একেবাৰে ইজি প্ৰশ্ন হয়, ঠিক আছে। 1 ইয়াতে চাব আপোনালোকে, ইয়াতে কি দিছে 1/7 আৰু কি দিছে 2/9, ঠিক আছে। তো 1/7 মানে ইয়াকে আমি যদি 7 এ দি 1 ক হৰণ কৰো তেনহলে পয়েন্ট এটা দিলে 10 হৈ যাব। 7 1 যা 7, ইয়াতে আহিব 3, ঠিক আছে। আৰু এইফালে চাও, এইফালে যদি 9 ৰে আমি যদি 2 ক হৰণ কৰো তেনহলে কিমান হ'ব, পয়েন্ট এটা দিলে ইয়াতে 0 হ'ব। 9 2 গুণ 18, তাৰ মানে ইয়াতে 0.2 আহিলে, ইয়াতে 0.1 আহিলে। ইয়াতে গম পোৱা গৈছে 2/9 টো ডাঙৰ হয়। একেবাৰে ইজি প্ৰশ্ন হয়, ঠিক আছে। তাৰ পিছত নেক্সট প্ৰশ্নটো চাও আমি কি আছে। নেক্সট প্ৰশ্নটো আছে আমাৰ ইয়াতে, যদি a if a equal to 16 আৰু b equal to 5 তেনেহলে a square plus b square plus ab by a square minus b cube কিমান হ'ব, ঠিক আছে। ঠিক আছে, এইটো আমি চাই লও কি হ'ব। ইয়াতে কি আছে, a এর মান কিমান আছে 16 আৰু b এর মান কিমান আছে 5, ওকে। তো ইয়াতে চাও কি আছে, a square plus b square plus ab divided by a square minus b cube। এটো এটা কথা, মানে ইয়াতে ব্র্যাকেট এটা হ'ব, এটো গোটেইখিনি মান আৰু এটো গোটেইখিনি মান বুজাইছে, ঠিক আছে। তো ইয়াতে চাব a square মানে 16 square plus b square মানে 5 square, b এর মান 5 plus 16 into 5 a into b divided by a square মানে 16 square minus b cube মানে 5 cube। এটো কইলে কিমান হ'ব, ইয়াৰ পৰা a 16 স্কয়ার কইলে কিমান হয়, 16 স্কয়ার কইলে 256 প্লাস 5 স্কয়ার কইলে কিমান হ'ব 25 প্লাস 16 into 5 কিমান হৈ যাব 80 ডিভাইডেড বাই কিমান থাকিব 16 স্কয়ার মানে 256 minus 125, ঠিক আছে। আপোনালোকে গম পাইছে ইয়াতে। এতিয়া ইয়াতে চাব আপোনালোকে কি হ'ব, 256 25 আৰু 80 প্লাস কইলে কিমান হ'ব। 256 25 আৰু 80 প্লাস কইলে হ'ব আমাৰ ইয়াতে ইয়াতে 4 দিলো, 4 দিলে 260 plus 80 কিমান হ'ব 340 আৰু 21 361, ওপৰত থাকিব 361, তলত কিমান থাকিব 256 ৰ পৰা 125 মাইনাস কৰিলে কিমান থাকিব 231 361 by 231। এতিয়া আমি 3 ৰে হৰণ কৰিব পাৰি জানো, 3 ৰে হৰণ কৰিব নোৱাৰি। 361 41, ইয়াতে এটাও নহব, ওপৰৰ এটাও নহব, ঠিক আছে। কারণ ইয়াতে কাটাকাটি কৰিলে কাটাকাটি না যাব, ঠিক আছে। কাটাকাটি নহলে ইয়াতে যেটো आंसर আহিছে এটাৰ লগত মিল হোৱা নাই, তেনেহলে অপচন নম্বৰ ডি এটা নহয়, ঠিক আছে। নেক্সট প্ৰশ্নটো আপোনালোকে চাব, ইয়াতে কি আছে। এইটো প্ৰশ্ন আপোনালোকে এটা বস্তু চাব, ইয়াতে 1 দি এনেকে 3/5 দি আছে। একচুয়ালি এইটো কি মিশ্র ভগ্নাংশ, মিক্সড ফ্র্যাকশন দি আছে। 1 3/5 প্লাস ইয়াতে আকৌ দি আছে 1 8/9 প্লাস 2 4/5। এতিয়া এইটো মিশ্র ভগ্নাংশ যদি আমি ভগ্নাংশত লৈ যাওঁছো তেনেহলে কি কৰিব লাগে, এই 1 ৰ লগত 5 পূৰণ কৰিলে 1 5 পূৰণ কৰিলে কিমান হ'ব 5 আৰু 5 ৰ লগত 3 প্লাস ওপৰটো প্লাস 3 প্লাস কৰিলে হ'ব 8, তেনেহলে ইয়াতে থাকিব 8/5 প্লাস ইয়াতে 1 ৰ লগত 9 পূৰণ কৰিলে 9 9 ৰ লগত 8 প্লাস কৰিলে কিমান হ'ব, আমাৰ ইয়াতে হ'ব n ৰ লগত 8 প্লাস কৰিলে হ'ব 17/9 প্লাস ইয়াতে কিমান হ'ব 5 2 গুণ 10 10 ৰ লগত 4 যোগ কৰিলে কিমান হ'ব 14/5, ঠিক আছে। এতিয়া কি হ'ব, ইয়াতে অপশন নম্বৰ ডি টু নাই, ঠিক আছে, হ'ব একো নাই। ইয়াতে চাব, এতিয়া যেতিয়া এনেকা ধৰণৰ প্ৰশ্ন আহিব তিনিটা ভগ্নাংশত যোগ কৰিবলৈ, তেতিয়া কি কৰিব লাগিব, আপোনালোকে কি কৰিব, তলৰ গোটেইখিনি পূৰণ কৰিব। তলৰ গোটেইখিনি পূৰণ মানে 5 ৰ লগত 9 পূৰণ কৰিলে কিমান হ'ব 45 ইয়াতে 5 আছে, দুটা বস্তু সেম তেনেহলে দুবাৰ পূৰণ কৰিবলগীয়া একো দৰকাৰ নাই, ঠিক আছে। যদি তথাপিও কৰিব বিচাৰে আপোনালোকে কৰি ল'ব পাৰে, একো আপত্তি নাই, কিন্তু আমি ইয়াতে নকৰো। 5 9 আৰু 5 দুবাৰ আছে, দুবাৰ লব নালাগে, এবাৰ ললে হ'ল। তেনেহলে 5 আৰু 9 ৰ এলসিএম কিমান হ'ব, 5 আৰু 9 ৰ এলসিএম হ'ব 45, তেনেহলে তলত কিমান আহিব 45। এতিয়া এলসিএম লৈ ভগ্নাংশত যোগ বিয়োগ কেনেকা, 5 দি 45 ক হৰণ কৰিলে কিমান হ'ব 9, 9 ৰ লগত 8 পূৰণ কৰিলে কিমান হ'ব, যেটো হ'ব 5 ৰে ইয়াক হৰণ কৰিলে কিমান হ'ব 9, 9 দি আকৌ 8 ক পূৰণ কৰিব, 9 ৰ লগত 8 পূৰণ কৰিলে কিমান হ'ব 72 প্লাস তাৰ পিছত 9 দি 45 হৰণ কৰিলে কিমান হ'ব 5, 9 ৰ লগত 5 পূৰণ কৰিলে 45, 5 ৰ লগত 17 পূৰণ কৰিলে কিমান হ'ব 85, ঠিক আছে। আকৌ প্লাস 5 দি 45 হৰণ কৰিলে 9, 9 ৰ লগত 14 পূৰণ কৰিলে কিমান হ'ব 140 ৰ পৰা 14 মাইনাস কৰিলে 126, তেনেহলে ইয়াতে কিমান থাকিব
2 plus 5 কিমান হ'ব 7 7 ৰ লগত 6 প্লাস কৰিলে 3 13 ৰ 3 7 plus 8 কিমান হ'ব 15 15 plus 2 17 17 ৰ আকৌ 1 17 আকৌ 1 প্লাস কৰিলে কিমান হ'ব 18 18 ৰ 8 আকৌ থাকিব 1 1 ৰ লগত 1 প্লাস কৰিলে 283/45 এতিয়া ইয়াতে চাব আপোনালোকে ইয়াতে এটা বস্তু চাব ইয়াতে কিমান আছে জাস্ট এটা বস্তু আপোনালোকে ইয়াতে মন কৰিব অংক গোটেইখিনি কৰাৰ একো প্ৰয়োজন নাই ইয়াতে চাব ঠিক আছে ইয়াতে 45 দি ইয়া হৰণ কৰিব লাগে এতিয়া আমি জানো লাষ্টত 5 থকা সংখ্যাক যি কোনো সংখ্যাৰ আমি পূৰণ কৰিলে হয় হেহত 0 আহিব নতুবা 5 আহিব ঠিক আছে এতিয়া ইয়াতে চাব আপোনালোকে যদি 0 আহে ঠিক আছে যদি 0 হয় 45 দি ইয়া হৰণ কৰিলো ইমান এটা ডিটেইলছত যাব দৰকাৰ নাই আপোনালোকে ইয়াতে 283 45 ৰে হৰণ কৰিলে কিমান হ'ব 45 ৰে যদি আমি 283 হৰণ কৰো তেনেহলে আমাৰ কিমান হ'ব 45 ৰ লগত 6 পূৰণ কৰিলে কিমান হৈ যাব 45 ৰ লগত 6 পূৰণ কৰিলে হ'ব 30 24 27 তেনেহলে 45 ৰ লগত 6 পূৰণ কৰিলে কিমান হ'ব 270 কিমান থাকিব 13 এইটুক যেতিয়া আমি মিশ্ৰ ভগ্নাংশত লিখিম তেনেহলে তেতিয়া কেনেকৈ লিখিব লাগে যেটো আমাৰ ভাগফল হয় হেতু থাকে আগফালে তাৰ পিছত যেটোৰে আমি হৰণ কৰিছো হেতু থাকিব তলত আৰু যেটো আমাৰ ভাগশেষ হ'ব 13 এইটো থাকিব ওপৰত তেনেহলে এইটো কাৰ নিচিনা হৈছে এইটো 6 13/45 এইটো একচুয়ালি লিখোতে অলপ বিলেগ হৈছে তে ইয়াতে কি হ'ব 6 13/40 অপশন নম্বৰ সি ইজ দি কারেক্ট आंसर ঠিক আছে অপশন নম্বৰ ডি কিবা আছিল এটো ভুলে আছিল তেনেহলে সি টু হ'ব আমাৰ রাইট आंसर ঠিক আছে তাৰ পিছত আমাৰ নেক্সট প্ৰশ্নটো চাব আপোনালোকে ইয়াতে আছে নেক্সট প্ৰশ্নটো একেবাৰে ইজি হয় একেবাৰে ইজি এটো ইয়াতে প্লাস সাইন নহব এটো হ'ব ইকুৱেল সাইন ইকুৱেল টু হট তেনেহলে কি হ'ব 16/23 into 47/28 in 288 plus into 92/141 ঠিক আছে ইয়াতে চাব আপোনালোকে কেনেকৈ আমি কৰিব পাৰি 47 ৰ লগত 3 পূৰণ কৰিলে 141 তেনেহলে 47 দি 141 ক হৰণ কৰিলে কিমান হ'ব 3 তাৰ পিছত 23 ৰে যদি আমি 92 কাটি দিও কিমান হ'ব ইয়াতে 23 into 4 কিমান হয় 92 আকৌ 16 দি যদি আমি ইয়াক হৰণ কৰিব লগা হয় তেনেহলে কিমান হ'ব আপোনালোকে ভাবি চাব এবাৰ জাস্ট কেনেকৈ মাথাটো লগাব ইয়াতে চাওক 6 ৰ লগত কি পূৰণ কৰিলে এককৰ স্থানত 8 আহে পূৰণ কৰিব দৰকাৰ নাই 6 ৰ লগত কি পূৰণ কৰিলে এককৰ স্থানত 8 আহিব আমি জানো 6 ৰ লগত 8 পূৰণ কৰিলে 48 এককৰ স্থানত 8 আহে ঠিক আছে তাৰ মানে 16 দি যদি আমি ইয়াক কাটো 16 ৰ লগত 10 পূৰণ কৰিলে কিমান হ'ব 160 তাৰ মানে 10 টো হ'ব আকৌ 8 বঢ়াই দিয়ক 16 ৰ লগত কিমান পূৰণ কৰিব 10 টো নহব 10 তকৈ বেছি কৰিব লাগিব 18 বাকি যদি আপোনালোকে ভাবে যে 16 ৰ লগত 17 পূৰণ কৰিছাও কেনেকৈ হ'ব 6 আৰু 7 পূৰণ কৰিলে কিমান হ'ব 42 এককৰ স্থানত থাকিব 2 কিন্তু ইয়াতে এককৰ স্থানত আছে 8 দৰকাৰ নাই ডাইৰেক্ট 18 পূৰণ কৰি দিয়ক তেনেহলে 16 দি আমি ইয়াক কাটিলে কিমান হ'ব 18 ঠিক আছে 18 হ'ব আকৌ আমি কাটাকাটি কৰিব পাৰিম নে নৰিম এটা বস্তু চাব আপোনালোকে ইয়াক যদি আমি 2 ৰে কাটি দিও 9 হ'ব ইয়াক যদি আমি 2 ৰে কাটি দিও 2 হ'ব তেনেহলে আলটিমেটলি আমাৰ ৰিজাল্টটো কিমান হ'ব ওপৰত কিমান আছে 2 আৰু তলত কিমান আছে 9 and 3 পূৰণ কৰিলে কিমান হ'ব 27 তেনেহলে आंसर আমাৰ কিমান হৈছে 22/27 অপশন নম্বৰ বি ইজ দি কারেক্ট आंसर ঠিক আছে তাৰ পিছত নেক্সট প্ৰশ্নটো আপোনালোকে চাব ইয়াতে নেক্সট প্ৰশ্নটো কি আছে ইয়াতে চাব 3/4 এই ৰ থকাটো মানে কি হয় ৰ থকাটো মানে কি বুজায় পূৰণ বুজায় ঠিক আছে তাৰ মানে ইয়াতে কি হ'ব 3/4 পূৰণ 5/6 ইয়াতে ৰ আছে আকৌ পূৰণ 7/10 ৰ আছে আকৌ পূৰণ 1664 এটোৰ মানটো কিমান হ'ব ঠিক আছে কাটাকাটি কৰিব পাৰো নেকি আমি চাও কাটাকাটি কৰিব নিশ্চয় পাৰিম ঠিক আছে 3 ৰে 6 কাটিলে 2 তাৰ পিছত 5 ৰে 10 কাটিলে 2 ঠিক আছে এতিয়া আমি যদি ইয়াক 2 ৰে কাটি দিও 2 ৰে যদি আমি 1664 ক কাটি দিও তেনেহলে কিমান হ'ব 2 8 গুণ 16 2 3 গুণ 6 2 2 গুণ 4 আকৌ 2 ৰে কাটি দিব পাৰিম আমি কাৰণ যুগ্ম সংখ্যা ইয়াক যদি 2 ৰে যদি 8 ক কাটি দিও কিমান হ'ব 2 4 গুণ 8 3 ক কাটিলে 2 1 গুণ 2 3 ৰ পৰা 2 গলে হাতত থাকিব 1 1 যাব 12 ৰ ওচৰত তেনেহলে ইয়াতে কিমান হ'ব 2 6 গুণ 12 416 ঠিক আছে এতিয়া আমি ইয়াক 4 ৰে কাটিব পাৰিম নে নহয় 4 ৰে নিশ্চয় কাটিব পাৰিম 4 ৰে যদি আমি ইয়াক কাটো 4 1 গুণ 4 তাৰ পিছত কি আছে 1 0 এটা আহিব কাৰণ আমি 1 ক হৰণ কৰিব নোৱাৰিম 4 ৰে 1 ক হৰণ কৰিব নোৱাৰিম দুটা অংক লব লাগিব দুটা অংক যেতিয়া আমি লম তেতিয়া এটা এক্সট্ৰাকে এটা 0 দিব লাগিব তাৰ পিছত 4 4 গুণ 16 ঠিক আছে তেনেহলে কিমান আহিলে 7 into 104 ঠিক আছে এতিয়া আমাৰ কি কৰিলে এটো পূৰণ কৰিব লাগিব পূৰণ কৰিলে কিমান হ'ব ইয়াতে চাব আপোনালোকে 7 into এটো পূৰণ কৰাৰ নিয়মটো হ'ল কি হ'ল 7 into 100 plus 4 মাইন্ডটো দেখিনি কৰি লব ঠিক আছে এতিয়া 7 ৰ লগত 100 পূৰণ কৰিলে কিমান হ'ব ইজি 700 আৰু 7 ৰ লগত 4 পূৰণ কৰিলে কিমান হ'ব 4 7 গুণ 28 তাৰ মানে आंसर হ'ব 728 অপশন নম্বৰ ডি ইজ দি কারেক্ট आंसर 728 ঠিক আছে একেবাৰে ইজি হয় ইমান এটা কঠিন নহয় বহুত ইজি হয় ঠিক আছে
জাস্ট কেনেকে কাটাকাটি কৰিলো কাটাকাটি এক্সপার্ট হ'ব লাগিব আৰু কাটাকাটিত যদি আপোনালোকে এক্সপার্ট হ'ব বিচাৰে তেনেহলে এটা কথা মই বাৰবাৰ কৈ দিছো 1 ৰ পৰা 20 লৈকে পুৰণৰ যেটো তালিকা আছে হেতু নেওতা মুখস্থ কৰিব লাগিব 1 ৰ পৰা 20 লৈকে মাল্টিপ্লিকেশন টেবুলটো আপোনালোকৰ একেবাৰে মনত ৰাখিব লাগিব ফাৰ্স্ট কথা সেকেন্ড কথা আপোনালোকৰ কি মনত ৰাখিব লাগিব 1 ৰ পৰা 25 লৈকে বৰ্গ সংখ্যা মনত ৰাখিব লাগিব ঠিক আছে এটো বহুত ইম্পৰ্টেন্ট তাৰ পিছত আমাৰ নেক্সট প্ৰশ্নটো আমি চাও ইয়াতে কি আছে নেক্সট প্ৰশ্নটো ইয়াতে আছে 0.004 into 0.01 divided by 0.8 এতিয়া এটা কাম কৰো আমি পয়েন্টবোৰ উঠাই দিলে কি হ'ব ইয়াতে পয়েন্টৰ পিছত কেটা ঘৰ আছে এটা দুটা তিনিটা তাৰ মানে 4 বাই তলত 1000 আহিব তিনিটা শূন্য আছে তিনিটা দশমিকৰ তিনিটা ঘৰ আছে তিনিটা শূন্য ইনটু ইয়াতে যদি আমি পয়েন্টটো উঠাই দিও ওপৰত 1 থাকিব তলত কিমান হ'ব পয়েন্টৰ পিছত দুটা ঘৰ তাৰ মানে দুটা শূন্য ইয়াতে আছে হৰণটো থাকিব দিওক একো প্ৰবলেম নাই ইয়াতে আছে 0.8 পয়েন্ট উঠাই দিলে 8 থাকিব আৰু তলত কিমান আহিব 10 কাৰণ পয়েন্টৰ পিছত এটা ঘৰ আছে ঠিক আছে এটো হ'ব কিমান 4 বাই 1000 আমি লিখি লৈছো এবাৰ ঠিক আছে 1 বাই 100 আমি আকৌ এবাৰ লিখি লৈছো এই ডিভাইড টুক যদি আমি পূৰণ বনাই দিও তেনেহলে এটো উলটি যায় ম্যাথমেটিক্স এটো নিয়ম হয় যদি আমি এই হৰণ চিহ্নটোক যদি আমি পূৰণ কৰি দিও তেনেহলে 10 টো ওপৰত দিব 8 টো তলত আহিব ইজি একো কঠিন বস্তু নহয় ঠিক আছে এতিয়া চাব আপোনালোকে 4 ৰে যদি আমি 8 ক কাটি দিও 2 ঠিক আছে 2 ৰে যদি আমি 10 ক কাটি দিও 5 ঠিক আছে 5 ৰে যদি আমি 100 ক কাটি দিও 20 তেনেহলে কিমান হ'ব ওপৰত একনে ওপৰত থাকিব 1 আৰু তলত কিমান থাকিব আচ্ছা এটা কাম কৰিব ইয়াতে আপোনালোকে ইয়াতে চাব এটা বস্তু ইয়াতে সব পয়েন্টত 00 পয়েন্টত আনিছে ঠিক আছে তো আমি এটা ইয়াতে কাম কৰিম ইয়াতে আমি কাটাকাটিটো লাষ্টত ন কৰো ইয়াতে আমি ওপৰত ৰাখি দিও তলত আমি 0000 ৰাখিব লাগিব ইয়াতে চাব ইয়াতে ওপৰত আছিল 10 ইয়াতে তলত আছিল 4 ৰে যেতিয়া এটক কাটিছো 2 2 ৰে 10 ক কাটিলে 5 এতিয়া চাওক তলত কিমান থাকিব ইয়াতে তিনিটা শূন্য ইয়াতে দুটা শূন্য তলত থাকিব কেইটা শূন্য টোটাল 5টা শূন্য আৰু ওপৰত কিমান থাকিব অনলি 5 তো তলত আছে 5টা শূন্য তাৰ মানে 5 ঘৰ পিছত দশমিক আহিব এতিয়া 5 ঘৰ পিছত দশমিক আহিব মানে 5 তো এটা ৰেডিমেড আছে আৰু কেইটা 0 বহাব লাগিব 5 ঘৰ আনিবৰ কাৰণে এটা দুটা তিনিটা চাৰিটা 1 2 3 4 5 ইয়াতে পয়েন্টটো দি দিব হৈ যাব 0.00005 ঠিক আছে তার মানে অপশন নাম্বার এ ইজ দি কারেক্ট आंसर 0.0005 ঠিক আছে একো প্রবলেম নাই তাৰ পিছত নেক্সট টু চাব আপোনালোকে নেক্সট প্ৰশ্নটো কি আছে ইয়াতে কি কৈছে এডিং দ্য ডিফারেন্স বিটুইন 3.003 আৰু 2.050 to their sum gives the total number 3.003 আৰু এতৰ পাৰ্থক্য হিয়তৰ যোগফলৰ লগত যোগ কৰিলে মুঠ সংখ্যা হ'ব মানে কি কৈছে 3.003 আৰু -2.050 ইহত দুটাৰ পাৰ্থক্য কাৰ লগত যোগ কৰিব পাৰ্থক্য হিয়তৰ যোগফলৰ লগত যোগ কৰিব লাগিব হিয়তৰ যোগফলৰ লগত মানে যোগ ইহতৰ যোগফল কিমান হ'ব 3.003 প্লাস 2.050 এই দুটা যোগ কৰিলে কিমান হ'ব ইয়াতে চাব এটা বস্তু একেবাৰে ইজি আমি যদি ব্ৰেকেটটো উঠাই দিও 0.3003 minus 2.050 plus 3.003 plus 2.050 এতিয়া এটা বস্তু মনত ৰাখিব 2.050 আৰু 2.050 ইয়াতে প্লাস আছে ইয়াতে মাইনাস আছে তাৰ মানে আমি এই দুটা কাটি দিব পাৰিম সেম বস্তু প্লাস মাইনাস আছে কাটি দিও তেনেহলে এইটো যোগ কৰিলে কিমান হ'ব 3 আৰু 3 যোগ কৰিলে 6 003 আৰু 003 যোগ কৰিলে কিমান হ'ব 006 6.006 তাৰ মানে অপশন নম্বৰ ডি ইজ দি কারেক্ট आंसर একেবাৰে ইজি হয় ইয়াতে এটো বিয়োগ কৰিব এটো যোগ কৰিব আকৌ যোগ কৰিব এটো দৰকাৰ নাই আপোনালোকে এটা বস্তু মনত ৰাখিব যদি বস্তুটো সেম থাকে আৰু ইহতৰ আগফলৰ চিনটো ব্লেক হয় তেনেহলে এটো আমি কি কৰি দিব পাৰি ডাইৰেক্ট কাটি দিব পাৰি ঠিক আছে নেক্সট প্ৰশ্নটো চাও ইয়াতে কি দিছে 4.7 ক দশমিকত প্ৰকাশ কৰা 4.7% অফ কিহত প্ৰকাশ কৰিব দশমিকত আমি জানো পার্সেন্ট মানে কিমান পার্সেন্ট মানে 1/100 তেনেহলে 4.7 এর লগত কিমান পূৰণ হ'ব 1/100 এতিয়া যদি আমি 4.7 এর পৰা দশমিকটো উঠাই দিও তেনেহলে কিমান থাকিব 47 তলত কিমান আহিব 10 কিয় কাৰণ দশমিকৰ পিছত এটা সংখ্যা আছে এটা অংক আছে ইনটু 1/1000 100 তেনেহলে এটা শূন্য দুটা শূন্য টোটাল কেইটা শূন্য হৈ যাব তিনিটা শূন্য আৰু ওপৰত থাকিব 47 তাৰ মানে তিনিটা শূন্য মানে তিনি ঘৰ পিছত এবাৰ দশমিক আহিব তিনি ঘৰ পিছত মানে 47 অলৰেডি দুটা ঘৰ আছে তিনিটা ঘৰ আগত দশমিক আনিবৰ কাৰণে ইয়াতে এক্সট্ৰা এটা 0 দিব লাগিব তাৰ মানে आंसरটো কিমান হ'ব 0.047 অপশন নাম্বার ডি ইজ দি কারেক্ট आंसर 0.047 ঠিক আছে গম পাইছে আপোনালোকে কেনেকৈ কৈছো এটো জাস্ট 4.7 এৰ পৰা দশমিকটো হৈছে পার্সেন্ট মানে 1/100 তলত কেইটা শূন্য তিনিটা শূন্য থাকিলে তিনি ঘৰ পিছত দশমিক
47 তো দুটা অংক অলরেডি আছে আৰু এক্সট্ৰাকে এটা 0 দিয়াৰ পিছত আমি দশমিকটো আনিব পাৰিম ঠিক আছে আপোনালোকৰ ভিডিওটো ভাল লাগিছে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব ফ্ৰেণ্ডৰ লগত শেয়াৰ কৰিব এনেকা ধৰণৰ প্ৰশ্ন নেক্সট টপিক ইম্পৰ্টেন্ট টপিক আহি আছে যেটো নেকি আসাম পুলিচত এই টপিকৰ লগত বহুত বেছি প্ৰশ্ন থাকে সেই টপিকক আমি ওৰিয়েন্টেড আমি প্ৰশ্ন নেক্সট ক্লাছত লৈ আহিম তো আশা কৰিছো ভিডিওবোৰ ভাল লাগিছে ফ্ৰেণ্ডৰ লগত শেয়াৰ কৰিব নেপাহৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে লাইক কৰিব নেপাহৰিব আৰু যদি আপোনালোকৰ কিবা ক'ব লগিয়া আছে তেনহলে কমেন্টত আমাক জনাই দিব থ্যাংক ইউ